ধংসৰ দিশে এটা চৰকাৰী প্ৰতিষ্ঠান এবাৰ খাদ্য নিগমত ছাটাই অভিযান তলাবন্ধ নে ব্যক্তিগতকৰণৰ ষড়যন্ত্ৰ মোদী চৰকাৰৰ শাসনকালত বিগত সময়ছোৱাত বন্ধ অথবা ব্যক্তিগতকৰণ কৰা হৈছে এটাৰ পাছত আনটো ৰাজহুৱা নিগম নিকায় চৰকাৰে এবাৰ ভাৰতীয় খাদ্য নিগম চমুকৈ FCI হৈছে ভাৰত চৰকাৰৰ দ্বাৰা পৰিচালিত এক বিধিবদ্ধ সংঘ চৰকাৰৰ কুপদৃষ্টি ভাৰতীয় খাদ্য নিগমৰ ওপৰত কিন্তু শেহতীয়াভাৱে নিগমৰ একাংশ 50 ঊৰ্ধৰ কৰ্মচাৰীক দিয়া হৈছে অব্যাহতি চৰকাৰী বিষয়া এজনলৈ হঠাৎ এটা মেছেজ আপোনাৰ চাকৰি কালিৰ পৰা অব্যাহত দিব লাগিব আৰু 3 মাহৰ দৰমহা আপোনাক একেলগে প্ৰেৰণ কৰা হ'ব এই সিদ্ধান্ত অইন কাৰো নহয় খাদ্য নিগমৰ খাদ্য নিগমৰ এই সিদ্ধান্তক লৈ এতিয়া হতবাক খাদ্য নিগমৰ কৰ্মচাৰীৰ চাওক এইখন নিৰ্দেশনালৈ বিকল্প প্ৰেৰণ কৰা হৈছে ভাৰতীয় খাদ্য নিগমৰ 50 ঊৰ্ধৰ কৰ্মচাৰীলৈ য'ত অব্যাহতিৰ বাবে ধাৰ্য কৰা হৈছে বিশেষ নীতি নিয়ম সেই অনুযায়ী অব্যাহতি দিবলগীয়া কৰ্মচাৰীৰ প্ৰদান কৰা হ'ব 3 মাহৰ অগ্ৰিম দৰমহা প্ৰাপ্ত অভিযোগ মতে বহু কৰ্মচাৰীয়ে নিশাই হঠাতে লাভ কৰিছে এনেধৰণৰ ইমেইল কিন্তু কোনো পূৰ্বজাননী নোহোৱাকৈ নিশাই হঠাৎ এই সিদ্ধান্তক লৈ হতবাক কৰ্মচাৰীসকল ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত খাদ্য নিগমৰ বহু কৰ্মচাৰীক আগজাননী নিদিয়াকৈ এনেধৰণে চাকৰিৰ পৰা অব্যাহতি তথ্য অনুসৰি 2-3 মাহে FCIত অব্যাহত আছে ইমেইল প্ৰেৰণৰ প্ৰক্ৰিয়া এনেদৰে ইমেইল প্ৰেৰণ কৰি প্ৰদান কৰা হৈছে দেশৰ ভিন্ন স্থানত FCI কৰ্মচাৰীক অব্যাহতি তেনেস্থলত গুৱাহাটী তথা উত্তৰ পূবৰ আৰম্ভ হৈছে এক ছাটাই অভিযান এনে জাননী লাভ কৰি ইতিমধ্যেই হতভম্ব হৈ পৰিছে একাংশ কৰ্মচাৰী যাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে কৰ্মচাৰীসকলে গুৱাহাটীতো একেদৰে বহু কৰ্মচাৰীক অব্যাহতি দিয়া হৈছে যাক লৈ হতভম্ব সকলো প্ৰকৃততে ভাৰতীয় খাদ্য নিগমত তলাবন্ধ হ'ব নে ব্যক্তিগতকৰণ কৰবি ডেকাৰ ৰিপৰ্ট প্ৰাগ নিউজ